हेलो फ्रेंड्स, आशा करूँ সকলোৱে ভালে আছে। আজি মই প্ৰিপজিশনৰ কেইটামান গুৰুত্বপূৰ্ণ কোৱেশ্চনছ আপোনালোকৰ লগত আলোচনা কৰিবলৈ ওলাইছো। আপুনিতো গমেই পায় কি প্ৰিপজিশনৰ যিমান কেইটা নিয়ম হেইকুটে সকলোবোৰ নিয়ম মই দুটা ভিডিঅ'ত কমপ্লিট কৰিছো। আজি মই কোৱেশ্চনবোৰ প্ৰেক্টিছ কৰিবলৈ ওলাইছো, গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব। কোৱেশ্চনবোৰ প্ৰেক্টিছ কৰাৰ লগতে আপুনি এটা দুটা সৰু সুৰা নিয়মবোৰ জানিব পাৰিব। তো গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব। আৰু এই কোৱেশ্চনবোৰ প্ৰেক্টিছৰ কাৰণে আপোনাক 5 সেকেন্ডকৈ সময় দিয়া হ'ব। আপুনি 5 সেকেন্ডৰ ভিতৰত আপুনি শুদ্ধ আনসাৰটো মনে মনে ভাবি ৰাখিব আৰু 5 সেকেন্ড পিছত মই শুদ্ধ আনসাৰটো কৈ দিম, হেইটোৰ লগত আপুনি মিলাই চাব পাৰিব। এনেকুৱাকৈ আপুনি কিমানটা শুদ্ধ আনসাৰ মনে মনে আগতেকে ভাবিব পাৰে হেইটো মোক ভিডিঅ'টোৰ শেষত কমেন্ট কৰি জনাই দিব। আৰু ইয়াৰ লগতে আপুনি যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপচনত ৰাখি দিয়ক, যাতে মোৰ পৰৱৰ্তী ভিডিঅ'বোৰ আপুনি সকলোতকৈ আগত দেখিবলৈ পায়। তো বলক ভিডিঅ'টো আৰম্ভ কৰো। আজিৰ প্ৰথম কোৱেশ্চনটো হল, এতে আমাক দিয়া আছে প্লিজ ডিস্ট্ৰিবিউট দিস ম্যাঙ্গোস ড্যাশ অনিল এণ্ড সুনীল। আপোনাৰ টাইমটো ষ্টাৰ্ট হল। ওকে, এতে শুদ্ধ আনসাৰটো এতিয়া কৈ দিছো মই। এতে আপুনি চাওক, এতে আমাক কি দিছে, ম্যাঙ্গোটো ডিস্ট্ৰিবিউট কৰি দিছে। প্লিজ ডিস্ট্ৰিবিউট, ডিস্ট্ৰিবিউট মানে ভগাই দিয়া। ম্যাঙ্গোটো ডিস্ট্ৰিবিউট, ম্যাঙ্গো মানে হল আম, আমটো ডিস্ট্ৰিবিউট কৰি দিছে। এতে আমাক কিমানজনৰ মাজত দিব কৈছে, অনিল এণ্ড সুনীলৰ মাজত ভগাই দিব কৈছে। আমি এটা নিয়ম পাইছিলো কি দুজনৰ মাজত যদি কোনো বস্তু ভগাই দিব কয়, নহলে দুজনৰ মাজত বুজালে কোনো সেন্টেন্সটো, হেইটোৰ কাৰণে আপোনাৰ প্ৰিপজিশনটো কি হৈ যায়, বিটুইন হৈ যায়। তেনেহলে এইটো প্ৰিপজিশনটো কি হৈ যাব, বিটুইন। ওকে, এইটো আমি আগৰ নিয়মবোৰত পাইছিলো। ওকে, ইয়াৰ পিছত নেক্সট কোৱেশ্চনটোলৈ আগবাঢ়িছো। এটা আমাক দিয়া আছে ডিস্ট্ৰিবিউট দিস সুইটস ড্যাশ ৰাজু ৰাহুল এণ্ড ৰবি। ওকে, এতিয়া আপুনি চাওক, এটা আমাক কি দিয়া আছে, এতেও ডিস্ট্ৰিবিউট কৰিব দিছে। এটো কিমানজনৰ মাজত, ৰাজু ৰাহুল আৰু ৰবি তিনিজনৰ মাজত দিছে। আমি পাইছিলো কি দুইজনৰ মাজত হলে আমাৰ প্ৰিপজিশনটো বিটুইন হয়, কিন্তু দুইজনতকৈ বেছি যদি হৈ যায়, দুজনতকৈ বেছি হৈ গলে আপুনি এইটো কি লিখিব লাগিব, আপোনাৰ প্ৰিপজিশনটো কি হৈ যাব, এমং হৈ যাব। এইটো মই আলোচনা কৰিছিলো। দুজনতকৈ বেছি হৈ গলে আমাৰ প্ৰিপজিশনটো হৈ যাব এমং, এইটো তেনেহলে হৈ যাব। ওকে, ইয়াৰ পিছত নেক্সটলৈ আগবাঢ়িছো। এতে আমাক দিয়া আছে দা বয় জাম্পড ড্যাশ দা ওয়াল। ওকে, এতে আপুনি চাওক, এতে আমাক কি দিয়া আছে, জাম্পড, দা বয় জাম্পড ড্যাশ দা ওয়াল, এইটো দিয়া আছে। তেনেহলে আপোনাৰ কি হৈ যাব, এইটোৰ কাৰণে কন্ডিশনৰ কাৰণে আপুনি যদি এটা ওয়ালৰ ভিতৰত কোনো এটা কন্ডিশন যদি বুজাব খোজে, এটা আমি পাইছিলো, হেইটোৰ কাৰণে আপোনাৰ প্ৰিপজিশনটো কি হৈ যায়, ইনটু হৈ যায়। দা বয় জাম্পড ইনটু দা ওয়াল, এইটো হৈ যাব। ওকে, ইয়াৰ পিছত নেক্সটলৈ আগবাঢ়িছো। এটা আমাক দিয়া আছে মাই ফ্ৰেণ্ড লিভছ ড্যাশ কানাডা। ওকে, এতিয়া আপুনি চাওক, আমাক কি দিছে, দা মাই ফ্ৰেণ্ডছ লিভছ ইন কানাডা। আপুনি চাওক, এইটো এটা ঠাইৰ নাম দিয়া আছে। ঠাইৰ নাম হলে যদি সৰু ঠাই হয়, এইটোৰ কাৰণে আপোনাৰ প্ৰিপজিশন কি হয়, ইয়াত হৈ যায়। আৰু যদি ঠাইটোৰ নামটো যদি ডাঙৰ ঠাইৰ নাম হয়, তেনেহলে হেইটোৰ কাৰণে প্ৰিপজিশনটো কি হৈ যায়, ইন হৈ যায়। আৰু এইটোৰ কাৰণে আপোনাক এটা ট্ৰিক কৈ দিছিলো কি আপুনি যদি এনেকুৱা এটা নাম দিছে যিটো আপোনাক ঘৰৰ ওচৰত, ঘৰৰকৈ বহুত দূৰ, কিন্তু আপুনি নামটো জানে, তাৰ মানে কি হেইটো যিকোনো এটা ডাঙৰ ঠাইৰ নাম হ'ব। আৰু যদি আপোনাৰ এনেকুৱা লাগি আছে কি নামটো আপোনাৰ নতুন নতুন শুনা যেন লাগিছে, তেনেহলে আপুনি হেইটো সৰু ঠাই বুলি ধৰিব লাগিব। এইটো এটা আপুনি এইটো ট্ৰিক খটাব পাৰে। এতিয়া আপুনি চাওক, কানাডাৰ নামটোতো সকলোৱে জানে, কিন্তু কানাডা আমাতকৈ বহুত দূৰ, সেইকাৰণে আপুনি কি ক'ব পাৰে, এইটো এটা ডাঙৰ ঠাই, এইটো আপুনি ক'ব পাৰে। ওকে, তেনেহলে হেইটোৰ কাৰণে আমাৰ প্ৰিপজিশনটো কি হৈ যাব, ইন হৈ যাব। মাই ফ্ৰেণ্ড লিভছ ইন কানাডা। ওকে, ইয়াৰ পিছত নেক্সটলৈ আগবাঢ়িছো। এটা আমাক দিয়া আছে ইউ হ্যাভ টু ফিনিশ দ্য টাস্ক ড্যাশ 2 days। ওকে, এতিয়া আপুনি চাওক, আপুনি এইটো মিনিংটো বুজাৰ চেষ্টা কৰিব। ইয়াতে সেন্টেন্সটো আমাক কি ক'ব বুজিছে, ইউ হ্যাভ টু ফিনিশ, তোমাক এইটো কমপ্লিট ফিনিশ কৰিব লাগিব, দ্য টাস্কটো কমপ্লিট কৰিব লাগিব 2 দিনৰ ভিতৰত। 2 দিনত আপুনি এইটো কমপ্লিট কৰিব লাগিব, মানে 2 দিনত এইটো কাম, এটা কাম কমপ্লিট কৰিব দিছে। এইটোৰ কাৰণে আপোনাৰ প্ৰিপজিশনটো কি হৈ যাব, ইন হৈ যাব। ইউ হ্যাভ টু ফিনিশ দ্য টাস্ক ইন 2 days। ওকে, এইটো হৈ যাব। ইয়াৰ পিছত নেক্সটলৈ আগবাঢ়িছো। এটা আমাক দিয়া আছে হি হ্যাজ টু কমপ্লিট দ্য টাস্ক ড্যাশ দিস মান্থ।
ওকে এতিয়া আপুনি চাওক এইটো আপুনি মিনিংটো চাওক বুজিবলৈ চেষ্টা কৰক আপুনি চাওক এতে কি দিয়া আছে হি হ্যাজ টু তেওঁৰ কামটো কমপ্লিট কৰিব লাগিব কি কৈছে দিস মান্থ এই মাহৰ ভিতৰত বুজাব খুজি আছে আপুনি আগৰটো চাওক এটা আমাক কি দিয়া আছিল ইন 2 ডেজ 2 দিনত কমপ্লিট কৰিব হৈছিল আৰু আমাৰ ইয়াতে কি বুজাইছে আপুনি চাওক এই মাহৰ এতে কি হি হ্যাজ টু কমপ্লিট তাৰ কৰিব লাগিব বুলি কৈছে এই মাহৰ ভিতৰত বুজাব খুজি আছে তেনেহলে এই মাহৰ ভিতৰত যিকোনোৰ ভিতৰত বুজাব খুজিলে আমাৰ প্ৰিপজিশনটো কি হৈ যাব উইদিন হৈ যাব ওকে তেনেহলে এটো আমাৰ প্ৰিপজিশনটো কি হ'ব হি হ্যাজ টু কমপ্লিট দা টাস্ক উইদিন দিস মান্থ ওকে এই মাহৰ ভিতৰত কমপ্লিট কৰিব লাগিব ওকে ইয়াৰ পিছত নেক্সট কোৱেশ্চনটো আগবাঢ়িছো এটা আমাক দিয়া আছে প্লিজ সিট ড্যাশ দা ডেস্ক এন্ড ডু দা জব ওকে এতিয়া আপুনি চাওক এটা আমাক কি দিছে প্লিজ সিট মানে তুমি বহা ডেস্কত এতে বহিব গৈছে ডেস্ক মানে কি টেবুল আপুনি ধৰি লওক ডেস্কৰ ওপৰত যদি বহিব দিয়ে যে আপুনি আগৰ ভিডিওটো চাইছিলে আমি এক্সাম্পলবোৰ সলভ কৰিছিলো যদি টেবুলৰ ওপৰত এটা বস্তু থৈ দিছে যেনেকুৱা আপুনি ধৰি লওক এটা কলম এটা থৈ দিছে হেতুৰ এনেকুৱা কন্ডিশন বুজাবৰ কাৰণে আপোনাৰ প্ৰিপজিশনটো কি হৈ যায় এট হৈ যায় ওকে তেনেহলে এতে মানুহজনক বহিব গৈছে টেবুলৰ ওপৰত তেনেহলে এটোৰ কাৰণে আপোনাৰ প্ৰিপজিশনটো কি হৈ যাব এট হৈ যাব প্লিজ সিট এট দা ডেস্ক এন্ড ডু দা জব ওকে ইয়াৰ পিছত নেক্সট কোৱেশ্চনটো লৈ আগবাঢ়িছো এটা আমাক দিয়া আছে ৰাজু গেভ হিম সাম সাজেশনস ড্যাশ হেল্পিং হিম উইথ সাম মানি ওকে এতিয়া আপুনি চাওক এটা আমাৰ মিনিংটো কি ক'ব খুজিছে এইটো চাব লাগিব এটা চাওক আমাক কি দিছে ৰাজু গেভ হিম সাম সাজেশনস মানে কি মানে হল ৰাজুৱে তাক সাজেশনস দিছিল এটো ক'ব খুজিছে তাক কিছু সাজেশনস দিছিল সাজেশন মানে হল আপোনাক বুদ্ধি কিছু বুদ্ধি দিছিল ড্যাশ হেল্পিং হিম উইথ সাম মানি তাৰ উপৰিও কিছু টকাও দিছিল সাম মানি মানে টকাও দিছিল কিছু তাৰ মানে এতে আপুনি কি বুজে এটো আপুনি ড্যাশত কি বুজাব খুজে তাৰ উপৰিও ৰাজু গেভ হিম সাম সাজেশনস কিছু সাজেশনস দিছিল তাৰ উপৰিও আপোনাৰ এতে কি কৈছে সাম মানিত কিছু টকাও দিছিল এতিয়া চাওক তাৰ উপৰিও তাৰ এটাৰ উপৰিও আৰু এটা যদি বুজাব খুজে তেনলে আপুনি পঢ়িছিলে কি এটোৰ কাৰণে আমাৰ প্ৰিপজিশনটো কি হৈ যায় বিসাইডস হৈ যায় আৰু যদি আমাৰ কাখত বুজাব খুজে কাখত বুজালে আমাৰ কি হৈ যায় বিসাইড হৈ যায় এটো আমি আগৰ ভিডিওটোত এই সকলোবোৰ আলোচনা কৰিছো এটো হল আমাৰ কাখত আৰু এইটো বিসাইডস এস টু লগাই দিলে আমাৰ কি হৈ যায় এটাৰ উপৰি আন এটা তেনেহলে এটোৰ কাৰণে আমাৰ প্ৰিপজিশন কি হৈ যাব ৰাজু গেভ হিম সাম সাজেশনস বিসাইডস তাৰ উপৰিও আমাক কি কৰিছিল হেল্পিং হিম উইথ সাম মানি আৰু কিছু টকা দি তাক হেল্প কৰিছিল ওকে ইয়াৰ পিছত নেক্সট লৈ আগবাঢ়িছো এটা আমাক দিয়া আছে ৰহিম স্টুড ড্যাশ মি অন দা স্টেজ ওকে এতিয়া আপুনি চাওক এটা আমাক কি দিয়ে বুজাব কি খুজে স্টুড মানে কি থিয় দিয়া থিয় দি থকা থিয় দিয়া তেনেহলে আপুনি চাওক এটা আমাক কি কৈছে ৰহিম স্টুড ৰহিমে থিয় দি আছিল ড্যাশ মি এটা আপুনি চাওক কি বুজাব খুজি আছে স্টেজত থিয় দি আছিল ড্যাশ মি ড্যাশত আপোনাৰ কি বুজাব খুজি আছে ওচৰতে বুজাব খুজি আছে কি কাখত বহি আছিল আৰু কাখৰ বহি থাকিলে আপোনাৰ প্ৰিপজিশনটো কি হৈ যায় বিসাইড হৈ যায় বিসাইড মানে হল কাখত তেনেহলে এটা আপোনাৰ মিনিংটো চাই কি হ'ব প্ৰিপজিশনটো বিসাইড এস টু নাহিব কিন্তু এটো মনত ৰাখিব ৰহিম স্টুড বিসাইড মি অন দা স্টেজ মানে কি ৰহিমে মোৰ ওচৰত থিয় দি আছিল ওকে এটো হৈ যাব ইয়াৰ পিছত নেক্সট লৈ আগবাঢ়িছো আজিৰ নেক্সট হেকৰ কোৱেশ্চনটো হল এটা আমাক দিয়া আছে she will get back dash 2 days ওকে এতিয়া আপুনি চাওক এটা আমাক কি বুজাব খুজি আছে she will get back হি উভতি আহিব dash 2 days 2 দিনত ঘূৰি আহিব এনেকুৱা আৰু এটা প্ৰবলেম পালো আমি কি in 2 days you have to complete the task in 2 days এনেকুৱা পাইছিলো 2 দিনত যদি কমপ্লিট কৰিব খুজে হেতু এতে কি বুজাইছে হেনুকৈ প্ৰায় আপুনি যাওক she will get back dash 2 days হেতুৰ কাৰণে প্ৰিপজিশন কি হৈছিল ইন হৈছিল তেনেহলে এতেও কৈছে হেনুকৈ বুজাব খুজি আছে 2 দিনত ঘূৰি আহিব এনেকুৱা কৈছে তেনেহলে হেতুৰ কাৰণে আপোনাৰ প্ৰিপজিশনটো কি হৈ যাব ইন she will get back in 2 days ওকে তো গতিকে বন্ধু বান্ধৱসকল আজিৰ কাৰণে এইখিনিয়ে
এইখিনি আপুনি চাওক আপুনি কিমানটা শুদ্ধ আনসাৰ মই কৈ দিয়াৰ আগতে আপুনি মনে মনে ভাবিব পাৰিছিলে আৰু সেইটো মোক কমেন্ট সেকশনত কৈ দিয়ক আৰু যদি কোনো প্ৰবলেম থাকে আপোনাৰ ওচৰত যদি কোনো কোৱেশ্চনছ থাকে তেনলে মোক কমেন্ট সেকশনত কৈ দিয়ক সেইটো লৈ মই আলোচনা কৰিম তো আজিৰ কাৰণে এইখিনি ইয়াৰ লগতে আপুনি যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপচনত ৰাখি দিয়ক যাতে মোৰ পৰৱৰ্তী ভিডিঅ'বোৰ আপুনি সকলোতকৈ আগত দেখিবলৈ পায়। থ্যাংক ইউ।